টেলিভিশনত সচৰাচৰ দেখা কেইখনমান চিনাকি মুখ, প্ৰতিটো চৰিত্ৰই বহন কৰিছিল সুকীয়া বৈশিষ্ট্য। জনপ্ৰিয় ধাৰাবাহিক চি আই ডিৰ প্ৰতিটো খণ্ডই শিহৰিত কৰি তোলে সকলোকে। বৰ্তমান ক'ত আছে সেই ধাৰাবাহিকখনৰ কলা কুশলীসকল? 1998 চনৰ পৰা 2018 চনলৈকে টেলিভিশ্যন ধাৰাবাহিক চি আই ডিয়ে এক খলকনিৰ সৃষ্টি কৰিছিল টেলিভিশ্যন জগতত। এনে কোন আছে যিয়ে চি আই ডিৰ এটা হ'লেও খণ্ড চোৱা নাই? আচৰিত, কেনেকৈ পাৰে এটা এটা চৰিত্ৰই ইমান নিখুঁতভাৱে অভিনয় কৰিব? কেনেকৈ এটা চৰিত্ৰ ইমান সফলভাৱে ৰূপায়ণ কৰিব পাৰে? যেন অভিনয় নহয়, সেয়া এক প্ৰকৃত জীৱনৰ প্ৰকৃত ঘটনাহে। 1998 চনৰ পৰা 2018 বৰ্ষলৈকে প্ৰতিটো খণ্ডত অভিনয় কৰি নিজৰ মুখকেইখন দৰ্শকৰ দৃষ্টিত জিলিকাই তুলিবলৈ সক্ষম হোৱা প্ৰতিগৰাকী অভিনেতাই অভিনয় শৈলীৰে প্ৰতিগৰাকী দৰ্শকৰ হৃদয়ত লাভ কৰিছিল এক সুকীয়া স্থান, যি আজিও পাহৰিব পৰা নাই তেওঁলোকক। মুম্বাইত চিত্ৰগ্ৰহণ হোৱা চি আই ডিৰ অভিনেতাসকল পিছে কেৱল চি আই ডিতে নহয়, তাৰ উপৰিও আন বহু ছবি বা টেলিভিশ্যন শ্ব'ত নিজৰ অভিনয়েৰে ধাৰাবাহিক জগতত আৰু বলিউড জগতত নিজৰ স্থান দখল কৰিবলৈ সক্ষম হৈছিল। এছ বি প্ৰদ্যুমন খ্যাত শিৱাজী ছাটমক চি আই ডিৰ উপৰিও বহুকেইখন ধাৰাবাহিক, বহুকেইখন ছবিত অভিনয় কৰা দেখা গৈছে। তেওঁৰ অভিনয় ইমানেই নিখুঁত যে প্ৰতিজন দৰ্শকৰ মনত আজিও তেওঁৰ অভিনয়ে এক সুকীয়া স্থান লাভ কৰে। ফ্ৰেডি অৰ্থাৎ দিনেশ ফাৰ্ণাণ্ডেজ যিগৰাকী অভিনয়ে চি আই ডিত দিছিল হাঁহিৰ খোৰাক, যাক কোনোদিনে হয়তো নাপাহৰিব কোনেও। পিছে এইগৰাকী সুদক্ষ অভিনেতাই বিগত বৰ্ষত সকলোৰে পৰা মেলানি মাগে। ছিনিয়ৰ ইন্সপেক্টৰ দয়া খ্যাত দয়ানন্দ ছেট্টীক কেইবাখনো বলিউড ছবিত দেখিবলৈ পোৱা গৈছিল। আনহাতে ছিনিয়ৰ ইন্সপেক্টৰ অভিজিত, ডক্টৰ তাৰিকা, ইন্সপেক্টৰ শচীন, চাব ইন্সপেক্টৰ কাজল, ইন্সপেক্টৰ নিখিল, ইন্সপেক্টৰ পূৰ্বী, ইন্সপেক্টৰ কেভিন, ইন্সপেক্টৰ বিবেকৰ চৰিত্ৰত অভিনয় কৰা প্ৰতিজন অভিনেতা অভিনেত্ৰীৰ অভিনয় সঁচাকৈ শলাগিবলগীয়া। ৰং বদলতি ও ৰাণী, লগি তুঝে লগন এনেধৰণৰ বহুকেইখন ধাৰাবাহিকত অভিনয় কৰিছিল ইন্সপেক্টৰ পূৰ্বী খ্যাত আনছা ছায়েদে। য়ে প্যাৰ না হোগা কম, অনুপমা আৰু বহুকেইখন ধাৰাবাহিকত অভিনয় কৰিছিল ইন্সপেক্টৰ কেভিন খ্যাত গৌৰৱ খান্নাই। এণ্টাৰটেইনমেণ্ট ডেস্ক ৰিপৰ্ট, কৰণ জৈন, আসাম।